जादू है मिली जुली हो खुख दुख है मिली जुली हो ए घर पाती में आमी ए घर पाती में आमी ए घर पाती में आमी ए घर पाती এই মইনাৰ মাক, এই বগা বলতটো আজি একোৱেই খোৱা নাই। দৰৱ দুপালি আনিছো বুইছা, গৰম পানীৰ লগত মিহলাই দুচামুচমান খুৱাই দিবা। আপুনি কৰবালৈ যাব নেকি? অ, এই পুথিভঁৰালত ডেকা লৰাহঁতে কিবা মাদক দ্ৰব্য নিবাৰণী সভা এখন পাতিছে, তাতে পাক এটা মাৰি আহোঁ। সোনকালে উভতিব, ব্ৰজেন বৰ্ণালী সৰু বোপা কোনো ঘৰত নাই। আপুনিও এতিয়া ওলাল যেতিয়া। এই ব্ৰজেন আৰু বোৱাৰী কলৈ গৈছে? কোনোবা বন্ধুৰ ঘৰলৈ গৈছে ভাত খোৱাকৈ, আহোঁতে ৰাতি হ'ব। ব্ৰজেনে নতুন বোৱাৰীজনীক লৈ বন্ধুৰ ঘৰত ৰাতি আলহী হ'বলৈ গৈছে? হ'ব দিয়ক, এতিয়া আৰু আগৰ দিন নাই, এইবোৰ কথাত ধৰি থাকিলে। কিয় নধৰিম? আজো ককাৰ দিনৰে পৰা এইখন ঘৰত চলি অহা নীতি নিয়মবোৰ গছকাৰ অধিকাৰ সি পালে ক'ত? ব্ৰজেন আজি ডাক্তৰ হ'ব পাৰে, গাড়ীত উঠি ফুৰিব পাৰে, কিন্তু এইখন ঘৰৰ নীতি নিয়মৰ বান্ধোনৰ শিকুৰি সি ছিঙি পেলাব নোৱাৰে মইনাৰ মাক। সেইবাবেই মই আপোনাক ক'বই বিচৰা নাছিলোঁ। ব্ৰজেন আপোনাৰ সৰু ভাই হ'লেও সি আৰু এতিয়া আপোনাৰ দৰে খেতিয়কৰ আদৰ্শত চলিব নোৱাৰে। খেতিয়কৰ আদৰ্শ? কিন্তু মইনাৰ মাক, এই হৰমোহন খেতিয়কেই ব্ৰজেনক আজি ডাক্তৰ হিচাপে প্ৰতিষ্ঠা কৰিছো। সি ৰোগীয়া মানুহৰ হে ডাক্তৰ, এইখন ঘৰৰ নীতি নিয়মক তাৰ চিকিৎসাই নিৰোগী কৰিব নোৱাৰে। এইবোৰ নীতি নিয়মৰ চিকিৎসক এই হৰমোহন খেতিয়ক। হ'ব দিয়ক, মই ব্ৰজেন আৰু বৰ্ণালী কথাবোৰ বুজাই ক'ম বাৰু। আপুনি এতিয়া যলৈ যাবলৈ ওলাইছে, সোনকালে গৈ আহকগৈ। ডাক্তৰ হৈছে, ডাঙৰ মানুহ হৈছে। বৰ সুন্দৰ বনাইছ। তোৰ দৰে বৰাটোৰ ঘৰত যে মই এসাঁজ তৃপ্তিৰে খাব পাৰিম সেই কথা ভাবিব পৰা নাছিলো মই। মোকো তোৰ দৰে ভাবিছ কিয়? বৰ্ণালীয়ে বনোৱা খাদ্যহে তই বৰ মানুহ নে কি কোৱা বৰ্ণালী? আপোনাক কিন্তু আপোনাৰ পত্নীয়ে বৰ আদৰ কৰিব, আপুনি ইমান সুন্দৰকৈ বনাব পাৰে। কিন্তু সেই আদৰ কৰা পত্নীজনী এতিয়াও বিচাৰিয়ে পোৱা নাই। আমি অহাৰে পৰা তেতিয়াহ'লে কি কৰি আছো? কামেই কৰি আছো, পিছে তথাপিও চমকিবা। হ'ব হ'ব, শৰীৰক কষ্ট দি কাম কৰিব নালাগে, লাহে লাহে কৰিলেই হ'ব। খেতি বতৰ আৰম্ভ হৈছেহে, আহক জলপানখিনি খাই লওক। মদন তয়ো আহ, জলপানখিনি খাই লহি। আহ মদন আহ। মদন পথাৰত আৰু বেছি সময় কাম কৰি থাকিব নালাগে, খৰচৰ ধানখিনিও শেষ হ'ল, ভঁৰালৰ পৰা ধানো উলিয়াব লাগিব, গতিকে সোনকালে ঘৰলৈ যাব।
তয়ও দেখিছো মোৰ শরীরটোর প্রতি বড় নজর রখা হৈছে। এই পথাৰৰ কাম মোৰ কোনে কৰিব? বানপানী আহিলে তো মৰিলোৱেই, যোৱাটো বানপানীত নেদেখিছিলি, ফলাল কেনেকৈ উদং হৈ গৈছিল। এইবোৰ কথা আপুনি নাভাবিব, গয়া ৰাইজে বান্ধটো বান্ধি লৈছে যেতিয়া বানপানী আহিব নোৱাৰে। বেল এখন দিম নেকি? দিয়া, তুমি নোখোৱা? নাই, পিছত খাম। নবকো লৈ গ'ল, পথাৰলৈ গৈছে জলপান লৈ। আৰু এই মইনা? তা মাকৰ লগতে গৈছে পথাৰলৈ। নবক তুমি ৰান্ধনি ঘৰত সহায় কৰি দিছা নাই? ইমান ৰাতিপুৱাই মই ইমানবোৰ কাম কেনেকে কৰিম কোৱা? ঘৰ দুৱাৰ পৰিষ্কাৰ কৰা, গা ধোৱা, এইখিনি সময়তে ইমানবোৰ কাম নহয় বৰ্ণালী। আজি ছমাহে তুমি এই ঘৰখনৰ লগত এডজাষ্ট হ'ব পৰা নাই। ঘৰখনত ককাইটি, নৱ, বিজয়, মইনা আৰু আমি দুই মিলিয়েইতো ঘৰখন। ইমান ডাঙৰ পৰিয়ালটোৰ কামবোৰ কৰিলেহে মই এডজাষ্ট হ'ব পাৰিম বুলি ভাবিছা নেকি? তুমি কথাবোৰ কিয় ওলোটা? নৱজনে ইমান দিনে ঘৰখন চলোৱা নাই। তোমাৰ নৱৰ দৰে মই কোনো গাঁৱৰ ঘৰৰ পৰা এইখন ঘৰলৈ বোৱাৰী হৈ অহা নাই নহয়। দেউতাই মোৰ লগত পঠিয়াব খোজা কাম কৰা ছোৱালীজনীও আনিব নিদিলে। নৱ হৈছে তোমাৰ চবৰীয়া কথাবোৰ বন্ধ কৰা। কিয়? তাৰমানে তুমি মোক অভিমান নকৰিবা, কেতিয়াবা সেই অভিমান বিষাক্ত হৈ পৰিব পাৰে। একেবাৰে মুদত আছে যে, আৰু সৰু ককাৰে বিয়া পাতি নিদিয়ালে, ৰাতি পুৱালে লাগি যায় খুটুং খাটাং। খুটুং খাটাং মানে সৰু নবাৰ লগত? সেইটোতো পাৰ্চনেল কথা, তই সেইটো প্ৰব্লেম নিজে ছল্ভ কৰিব লাগিব। অৱশ্যে তই নোৱাৰিলে আমি ঘৰুৱাভাৱে চিন্তা চৰ্চা কৰিম। বিজয়, কথাটো কি জান? কি? ককাদৈ বিয়া কৰাৰ পিছত আমি নৱজনীক যিটো আমি গৃহলক্ষ্মী হিচাপে পালোঁ, মই বিয়া কৰাৰ পিছত সেইজনী গৃহলক্ষ্মী নাপালোঁ। সৰু ককাইদেউ, তয়ো কিছুমান অদৰকাৰী কথা চিন্তা কৰি থাক। সংঘাত মানুহৰ থাকে, সংঘাত থাকিলেই মানুহৰ জীৱন সুন্দৰ হয়। বাদ দে সেইবোৰ কথা, মোক কেইটামান টকা লাগিছিল। কি কৰ? কি কৰ মানে? যোৱা মাহতো এটকাও নিদিলি। ডাঙৰ ডাক কৰি ৰঙালাওকেইটাৰ বেছি 500 টকা পাইছিলোঁ, তাৰে 15 দিন চলিলো আৰু নোৱাৰো। তোৰ লগতে আৰু কেইদিনমান চলিব পাৰিবি? ঠিক আছে, মা হ'ব তেতিয়াহ'লে। যা বিজয়। কিবা কবা? তোমাৰ দাঁত ঘঁহা ব্ৰাছ পাত দমকলৰ পাতে এৰি দিছে। কি কৰিবা, আজিকালি কিবা কথাবিলাক পাহৰি থকা হৈছে। বাৰু আহো দিয়া। আজিকালি কি চিন্তা কৰি থাকা হা? মাইটো কি চিন্তা কৰা দেখিলা? এইডাল ক'ত এৰি থৈ আহিছিলা?
এইডাল টিউবৱেলৰ ওচৰত এৰি অহা বুলি সৰুনবে খবৰটো দিছিল। তুমি লৈ আহিলা, দিয়া। বাবা, কেতিয়াবা নিজকে পাহৰি যাবা। এই ব্ৰাছডাল টিউবৱেলৰ ওচৰত এৰি অহা বুলি সৰুনবে খবৰটো দিছিলে, কিন্তু ডাঙৰ নবৌৱে খবৰটো দিয়াৰ পৰিৱৰ্তে নিজে লৈ আহিছে। সাধাৰণ দৃষ্টিত ই এটা সৰু কথা, কিন্তু কিমান তাৰতম্য দুয়োজনী নবৌৰ মাজত। ঘৰখনতচোন সাৰ সুৰ নাইকিয়া হৈছে, মানুহবোৰ বা কেনি গ'ল। মইনা, অ মইনা, মইনাৰ মাক, অ মইনাৰ মাক, মইনা, দেউতা, দেউতা মোক মাতিছা? হেয়া মইনা, পঢ়ি আছিলি হবলা? হয় দেউতা। মায়েৰো কলৈ গলো মইনা? পথাৰৰ পৰা আহি গা ধুবলৈ গৈছে। বিজয়, তয়ো কৰবালৈ যাবলৈ ওলালি হবলা? কিয় ডাঙৰ ককাইটি? নহয়, মই তোৰ গমনত বাধা দিব খোজা নাই, জনা বুজা হৈছে নহয়। এই দিন ৰাতিৰ প্ৰভেদবোৰ অকণমান মানি চলিলে ঘৰখনৰ মানুহবোৰৰ মনবোৰ ভালে থাকে, বুজিছ নহয়? ডাঙৰ ককাইটি, এম এ পাছ কৰিছ, তহঁতকনো মই এতিয়াও বুজাবলগীয়া হৈ আছোনে? হে, যা যা, সোনকালে আহিবি, যা আকৌ। মইনা, যা কিতাপ লগ। কি চাই আছ? গাজনীক দানাখিনি দেগৈ আকৌ। হ'ব, ককাইটিৰ সেই সৰু কথাটোতে ইমান বেয়া পাবলৈকে একো নাই। সন্ধিয়া সময়ত দেউতা মানুহক বাহিৰত ওলাবলৈ মানা কৰিছে, বাছ নোলালে হ'ল। কাৰাগাৰত সোমাই থাকিবলৈ মই এইখন ঘৰলৈ বোৱাৰী হৈ অহা নাই। সন্ধিয়া মানুহে ফুৰিবলৈ ওলায় আৰু এইখন ঘৰত সন্ধিয়া ওলোৱাটো বন্ধ। ইমান বেকোৱাত ঘৰ এখনত মই থাকিব নোৱাৰো। তুমি এইখন ঘৰত নাথাকি কলৈ যাবা? চহৰলৈ, প্ৰয়োজন হলে লোকৰ ঘৰত ভাড়া কৰি থাকিম। কি ভাড়া ঘৰত জানো মানুহ থাকে, তাৰপৰা ইয়াৰ পৰা চহৰলৈ কিমান দূৰ? মাত্ৰ দুই কিলোমিটাৰহে। দুই কিলোমিটাৰ নহয়, এক কিলোমিটাৰ হলে মই তাতেই থাকিম। তোমাৰ ককাইটিৰ কথাবোৰ শুনি শুনি মোৰ বলীয়া হোৱাৰ ইচ্ছা নাই। বিচাৰিলেই জানো ভাড়াঘৰ পাবা? বিচাৰিলে কিয় নাপাবা? আৰু অন্য নহলেও তোমাৰ বন্ধু বসন্তৰ ঘৰটো খালী হৈ পৰি থকা নাই জানো? তাৰমানে তুমি এইখন ঘৰত নথকাটো খাটাং? নাথাকো বুলিছো, নাথাকো। ঠিক আছে, তোমাৰ সিদ্ধান্তৰ বিষয়ে ময়ো চিন্তা কৰি চাওঁ, আৰু এই বিষয়ে চিন্তা কৰি ককাইটি আৰু বসন্তৰ লগত আলোচনা কৰো নে কি কৰো? এতিয়া বহু ৰাতি হ'ল। বিহু অসমৰ সকলো ফালে উদযাপন কৰা হয়, সেয়ে বিহুক অসমৰ জাতীয় উৎসৱ বোলা হয়। মইনা, এতিয়া কচোন এই বিহু কেইটা আৰু কি কি? বিহু তিনিটা, বহাগ বিহু, মাঘ বিহু আৰু কাতি বিহু। মইনা, ভাতকেইটা খাই লগে যা, কিতাপখিনি সামৰি থওক, আপুনিও গৰমে গৰমে ভাতকেইটা খাই লওকহি। মই অকণ পিছত খাম বুলি ভাবিছো। মইনা, যা তই ভাতকেইটা খাই লগে যা। আপুনি বৰ্ণালী কথাই কথাই কিয় ভুল ধৰি থাকে? কিয়, বোৱাৰীয়ে কিবা ক'লে নেকি? ঘৰৰ মূল মানুহজন এনেকুৱা নহ'লে ঘৰখন পৰিপাটি হৈ নাথাকে। কথাষাৰ বোৱাৰীক বুজাই কবি। ককালি, অ ব্ৰজেন, এইখিনি দিব। আমি বোৱাৰীৰ কথাই আলোচনা কৰি আছো। বৰ্ণালীৰ কথা? বোৱাৰীয়ে হেনো আজিকালি মোৰ কথা একেবাৰেই শুনিব নোৱাৰা হৈছে। কথাটি মিছা নহয় ককাইদেউ,
মইনো বোৱাৰীক কি বেয়া কৰি কওঁ হা? যিখিনি কওঁ তহঁতৰ ভালৰ কাৰণেই কওঁ, এই ঘৰখনৰ মংগলৰ কাৰণেই কওঁ। তই নিজে নুশুন জানো, মই বৰ্ণালীক বহুখিনি বুজালো কিন্তু একো লাভ নহ'ল। আৰু সেয়ে মই এটা কথা ভাবিছো। কি কথা? চহৰত ভাড়া ঘৰ এটালৈ মই আৰু বৰ্ণালী তাত থাকিম বুলি ভাবিছো। কি ভাড়া ঘৰত থাকিবি? হেল্ল' তেনেদৰে ক'বলৈ তোৰ বেয়া লগা নাই অকণো? বজেন, এয়া আমাৰ পৈতৃক সম্পত্তি। এই পৈতৃক ভেটিক অৱমাননা কৰিলে তই আন কতোৱে শান্তি নাপাবি। মই বোৱাৰীক বেয়াকৈ একো কোৱা নাই ব্ৰজেন, তেওঁৰ ভালৰ কাৰণে দুৱাষাৰ কেতিয়াবা শুনিছিলো। বেয়া পাই যদি নক আৰু তহঁত ইয়াৰ পৰা নাযাবি। ইমান কষ্ট কৰি ডাঙৰ দীঘল কৰিলো, ডাক্তৰ সজালো, এতিয়া এতিয়া তই ডাঙৰ মানুহ হলিয়া, বহুত ডাঙৰ হৈ গলি, মোক নলগা হল। কিন্তু মনত ৰাখিবি যে তই চহৰলৈ গলেও মই কিন্তু সেইখন ঘৰলৈ কেতিয়াও নাযাওঁ। মই কেতিয়াও নাযাওঁ। তহঁতৰ বৰ মৰমৰ ভাই, তহঁতক অভিমান কৰি কেতিয়াবা অভিমানে কখনো আমি যি কৰিবলৈ ওলাইছো সেয়া মোটেই ভাল হোৱা নাই। এতিয়া সেইবোৰ কথা ভাবি একো লাভ নাই। ঘৰৰ কথাটো বসন্তৰ লগত আলোচনা কৰিছিলানে? কৰিছিলো, কিন্তু ককাইদিয়ে মুঠেই মতামত দিয়া নাই। সকলোৰে মতামতত কাম কৰিব গ'লে কাম কৰিব নোৱাৰি, নিজৰ স্থিৰ সিদ্ধান্তৰ প্ৰয়োজন। স্থিৰ সিদ্ধান্ত মই যে নিজাকৈ একো ল'ব পৰা নাই। তুমি যদি এই সাধাৰণ সিদ্ধান্তটোকে ল'ব নোৱাৰা তেনেহ'লে মোৰ সিদ্ধান্ত শুনি লোৱা। মই দুই তিনিদিনৰ ভিতৰতে এই ঘৰ এৰিবলৈ বাধ্য হ'ম। বৰ্ণালী, ককাই আৰু তোমাৰ প্ৰতি থকা মৰমৰ মূল উদ্দেশ্যটো হৈছে তোমাৰ ডাক্তৰ চাকৰি। নিজে এজন খেতিয়ক আৰু তোমাৰ ভায়েৰা বিজয় বেকাৰ, গতিকে গোটেই ঘৰখনৰ দায়িত্বটো তোমাৰ ওপৰত জাপি দিব পাৰিব। সেইকাৰণে ককাৰাই বৰ্ণালী, ককাইটি সম্পৰ্কে তোমাৰ মতামত মই শুনিবই বিচাৰো। দেৱতুল্য ককাইটি সম্পৰ্কে তুমি মতামত দিয়াৰ কাৰণে যোগ্য ব্ৰজেন, তুমি মোক কৈছো সঁচা বাস্তৱ কথা কৈছো। এতিয়া ককাইকীৰ সন্মান নষ্ট হবলৈ মই তোমালোকৰ নিচিনা আধুনিক নাৰীৰ হাতত এৰি দিব নোৱাৰো। ব্ৰজেন, যাম যাম, তোমাক লৈ মই ভাড়াঘৰলৈ যাম, কিন্তু তোমাৰ সুখ আৰু আনন্দৰ বাবে নহয়, ককাইটিৰ সন্মান ৰক্ষা কৰাৰ কাৰণে। মই তোমালোকৰ নিচিনা নাৰীয়ে ককাইটিৰ সন্মানত আঘাত দিয়াটো কেতিয়াও নিবিচাৰো। ৰাতি বহুত হ'ল,
এতিয়া শুই থাকা। দেউতা অ দেউতা, খুড়া খুড়ীর বয় বস্তুবোৰ কিয় গাড়ীত উঠাইছে? তই সেইবোৰ নুবুজিবি মই না, তোর খুড়া এতিয়া ডাঙৰ মানুহ হল, বৰ ডাঙৰ মানুহ। দেউতা তুমি এইবোৰ কি কৈছা মই একোৱেই বুজি পোৱা নাই। অ মইনা, আজিৰ পৰা তোর খুড়া আৰু খুড়ীৰ চহৰত থাকিব। তই দুখ নকৰিবি মইনা, তই দুখ নকৰিবি, আমি আছো নহয়, হ্যাঁ আমি আমি আছো নহয়। ককাদি, মই তোক বেয়া পোৱা নাই অ ব্ৰজেন, এই মইনাজনীয়ে তোর গাড়িখনের সহিত কেনেকৈ উমরিছিল তোর মনত পড়ে না? মাঝে মাঝে তোর এই নিজের ঘরখনলৈ আহি থাকিবি, এই মোর তহতরে সম্পত্তি। বস্তুবোৰ তোলা হ'লনে? হয় দাদা, আটাইবোৰ উঠোৱা হ'ল। মই দিয়া ঠিকন তই গৈ থাক। হ'ব দাদা, তেতিয়াহ'লে মই গৈয়ে থাকোঁ। ককাতে, মইনাজনীক লোকৰ ঘৰলৈ উলিয়াই দিয়াৰ পিছত মোৰনো আৰু উত্তৰাধিকাৰী বুলিবলৈ আন কোন আছে? এই আটাইবোৰ বিজয় আৰু তুৰি বোৱাৰী, মোক বাৰু কিয় বেয়া পালা বোৱাৰী? ডাঙৰ বুলি কেতিয়াবা দুষাৰ কওঁতেই ডাঙৰে সৰু কেতিয়াবা গালি পাৰিব পাৰে বোৱাৰী? যোৱা যোৱা গৈ সুখত থাকা গৈ, তোমালোকৰ সুখতেই যে মোৰ আনন্দ। ককাদি যা, নব আমি বল মানে শেয়ার করব, সাবস্ক্রাইব করব, লগতে ঘন্টিটো বজাব পাহৰি নাযাব। ধন্যবাদ।